নমস্কাৰ বন্ধুসকল, মই আছোঁ লখিমপুৰ নাৰায়ণপুৰ ব্ৰাঞ্চত আৰু আজি আমাৰ ফাৰ্ষ্ট এনিভাৰ্চাৰী। আৰু ফাৰ্ষ্ট এনিভাৰ্চাৰীত আমি কি কি কৰিলোঁ, আমি গোটেই সপ্তাহটো জোৰা কিছুমান এক্টিভিটি কৰিলোঁ, আপুনি গ্লিমছেছবিলাক দেখাইছোঁ। আপোনালোকে চাব পাইছে যে কিছুমান এলবো প্লেং কম্পিটিশ্যন, ফ্ৰী স্কোৱাট কম্পিটিশ্যন আৰু তাৰোপৰি ৰানিং কম্পিটিশ্যন, তেনেকুৱা বিভিন্ন ধৰণৰ আমি এক্টিভিটিবিলাক কৰালোঁ। আৰু তাৰ মাজৰ পৰা আমি উইনাৰক প্ৰাইজো ডিষ্ট্ৰিবিউট কৰিম আমাৰ ফাইনেল ডেট দিনাখনে। আৰু তেনেকৈ গোটেই সপ্তাহটো জোৰা আমি খুব এনজয় কৰিলোঁ, খুব ধুনীয়াকৈ আমাৰ ট্ৰেইনাৰ চন্দ্ৰমণি মায়াই আটাইখিনি মেনেজ কৰিলে আৰু খেৱালীয়ে মেনেজমেণ্টত আমাৰ আছে তাত, আৰু আটাইবিলাকে খুব এনজয় কৰিলোঁ। আমি খুব ধুনীয়াকৈ ওৱান উইকটো আমাৰ যিটো ফিটনেছ, আমাৰ যিটো চেলেঞ্জ আছে, ক্লাইণ্টবিলাকে খুব ধুনীয়াকৈ কম্পিট কৰিলে তাতে। আৰু আপোনালোকক দেখাইছোঁ আমি ৰানিং কম্পিটিশ্যন কৰিলোঁ, ফিটেষ্ট ওমেন, ফিটেষ্ট মেন, ষ্ট্ৰং ওমেন, আৰু আমি বিউটি কণ্টেষ্ট এটাও পাতিছোঁ যিটো আমি পাতিম আৰু এনিভাৰ্চাৰী ডেট দিনাখনে, ফাইনেল ডেট দিনাখনে আমি কালচাৰেল ইভেণ্ট কিছুমানো কৰিম। আটাইবিলাক আপোনালোকক আমি দেখাম ভিডিঅ'টোৰ মাধ্যমেৰে, চাই যাব কেনেকুৱাকৈ আমি গোটেই দিনটো ফূৰ্তিৰে আমি পাৰ কৰিলোঁ। আৰু নাৰায়ণপুৰ ব্ৰাঞ্চটো খুব আমাৰ এটা তাৰ ক্লায়েণ্টছবিলাক খুব এক্টিভ আৰু খুব ফ্ৰেণ্ডলি আমি এটা মেনেজ কৰিছিলোঁ আৰু খুব ধুনীয়াকৈ আমাৰ ভাল লাগিল তাত গৈ। আৰু মই ফাইনেল ডেট দিনা উপস্থিত থাকিলোঁ, আটাই ফুল উইক মই থাকিব নোৱাৰিলোঁ, কিন্তু ফাইনেল ডেট দিনা থাকি আমাৰ এনিভাৰ্চাৰী যিদিনা কালচাৰেল ইভেণ্ট আছিল খুব ভাল লাগিল, খুব এনজয় কৰিলোঁ। আৰু আমি তেনেকুৱা কৰি আমাক আপোনাক দেখাম আমি কিদৰে আমি ফূৰ্তি কৰিলোঁ, আমি কিদৰে চেলিব্ৰেট কৰিলোঁ, অকণমান গ্লিমছেছ দেখাই দিছোঁ। আৰু অকণমান ভিডিঅ'টো দীঘলীয়া হৈছে, আমি আটাইবিলাক বস্তু দেখাম ইন দিছ ভিডিঅ', অকণমান গ্লিমছেছ ইয়াতে পাইছে আপোনালোকে। আৰু কমপ্লিট ভিডিঅ'টো চাব আমি কিদৰে উদযাপন কৰিলোঁ, আপোনালোকে নিশ্চয় ভাল পাব। আৰু আপোনালোকে যিসকলে জিমটো জইন কৰিম বুলি ভাবি আছে, তো আহক, এইটো এটা বেষ্ট জেগা আপোনালোকৰ বডি ট্ৰান্সফৰ্ম কৰিবলৈ। আমি ইয়াৰ পৰা আশা কৰি নেতৃত্বসকলৰ পৰা বা যিসকলে আগবাঢ়ি আহি আছে, মই চাইছোঁ এইটো জীৱনৰ পৰা বহুত ধৰণৰ ট্ৰান্সফৰ্মেশ্যন হৈছে, বহুতে নিজৰ ফিটনেছ গ'লটো এচিভ কৰিব পাৰিছে আৰু দেখিবলৈ গাতি দিব পাৰে। আৰু ফ্ৰী এডভাইচ আপোনালোকে ল'ব পাৰে যিহেতু তাৰ ৱাজিং ফ্ৰেঞ্চাইজিৰ কাৰণে এডভাইচ ফ্ৰী। আৰু আপোনালোকে যদি ডায়েট প্লেন বা কাষ্টমাইজ প্লেন বিচাৰে তেতিয়াহে বিচাৰ কৰক, কিন্তু আপোনালোকে যদি কিবা কাউন্সেলিং কৰিব বিচাৰে বা কিবা হেল্থ প্ৰব্লেম পাইছে বা জিমটো ৰিলেটেড কিবা প্ৰব্লেম পাইছে, আপোনাৰ যিকোনো সময়তে আপোনালোকে কমপ্লেইন বা চাজেশ্যন আপোনালোকে দিব পাৰে। তেনেকুৱা কৰি আজি গ্ৰ' কৰি আছোঁ আৰু তেনেকুৱা কৰি আমাৰ এতিয়া দা ৰয়েল জিমৰ 8 নম্বৰ ব্ৰাঞ্চ আমি খুলিবলৈ গৈ আছোঁ, আমি 2000 খুলিব গৈ আছোঁ। আৰু আপোনালোকে যদি কেতিয়াবা ট্ৰেভেল কৰে, এতিয়া আমাৰ অসমত প্ৰায় প্ৰতিখন ডিষ্ট্ৰিক্টতে এটা এটা জিম আমাৰ হৈছে, যদি আপোনাৰ 2000 যায় 2000 এক্সেছ কৰিব পাৰিব, গুৱাহাটীৰ তিনিটা ব্ৰাঞ্চ আছে তাত এক্সেছ কৰিব পাৰিব ফ্ৰী অফ কষ্ট। আপোনালোকে য'তে যায় আপোনালোকৰ এতিয়া আমি প্ৰায় ফুল ডিষ্ট্ৰিক্টতে আমি এভেইলেবল। আপোনালোকৰ সহায় সহযোগিতা লাগিব, আপোনালোকে অসুবিধা পালে আমাক জনাব, কাৰণ কি আমাক বেয়া পাই আঁতৰি নাযাব। মই বিচাৰোঁ যে আমাৰ যিটো ফেমিলি ভাঙি নাযাব, আপোনাৰ কিবা অসুবিধা পাইছে আমাক জনাওক, আমি প্ৰব্লেমটো চল্ভ কৰাৰ চেষ্টা কৰিম, যদি প্ৰব্লেমটো চল্ভ সোনকালে কৰিব পাৰিলে সোনকালে কৰিম, যদি সময় লাগিলে সময়টো হ'লে আমি চল্ভ কৰিম। চ' আমি ভাবোঁ এটা ফেমিলি হিচাপত থাকিব লাগে, আমি থাকিলে সদায় ক'ব আৰু আমি মিলি মিলি এটা ৰজিম ফেমিলি হিচাপত আমি আগবাঢ়ি যাব লাগিব। সকলোকো কৈছোঁ আমাৰ ট্ৰেইনাৰসকলে অকণমান বেছি ষ্ট্ৰিক্ট কৰি আছে, মই পাই আছোঁ, খবৰ পাই আছোঁ যে ষ্ট্ৰিক্টলি বিহেভ কৰে কিছুমান ট্ৰেইনাৰে বা ক্লায়েণ্টক অকণমান ষ্ট্ৰিক্টলি কৈ আছে। চ' আপোনালোকে চাব, আমি যেতিয়া স্কুলত পঢ়োঁ কিছুমান টিচাৰ বেছি ষ্ট্ৰিক্ট থাকে, কিছুমান টিচাৰে যদি আমি কিবা মুখস্থ কৰি ৰাখোঁ তেনেহ'লে আমাক মাৰে, তেতিয়া আমি টিচাৰজনক বেয়া পাইছিলোঁ, কিন্তু টিচাৰজনে কিহৰ কাৰণে কৰে, সেই ছাবজেক্টত আমি যেতিয়া ভাল পাওঁ, যিজন যিটো ছাবজেক্টত এজন ষ্ট্ৰিক্ট টিচাৰ থাকে সেই ছাবজেক্টটোতে ষ্টুডেণ্টবিলাকে ভাল ৰিজাল্ট কৰে। আমাৰ ভাল লাগিলে, মই এনেকৈ মঞ্চত কথা কোৱাৰ কোনো এবছৰ এনেকৈ চাওঁতে চাওঁতে কেনেকৈ গুচি গ'ল গম নাপালোঁ, কিন্তু ইয়াতে মানে প্ৰতিমাহে মই দেখি আছোঁ যিমানখিনি আমাৰ ইয়াতে এক্সাৰচাইজ কৰি আছে বহুতৰে দেখি আমাৰ ইয়াতে বহুতখিনি চেঞ্জ হৈছে, ত' সেইটো কাৰণে ভাল লাগে আৰু মই নাইন পাৰ্চেণ্ট পাইছে বহুতৰে, ত' সেইখিনি আমাৰ সফলতা। আমি সকলোৱে বিচাৰোঁ যে এখন মানে ধুনীয়াকৈ চবৰে যিখিনি এখন কইনা হয় যিখিনি সফল হ'ব সেইখিনিয়ে কাৰণে ধন্যবাদ। আজি এবছৰ ফল চলিবলৈ জীৱন মই নহয় আজি প্ৰায় 10 মাহ হৈ গ'ল, 11 মাহ প্ৰায় জিম কৰি আছো, যদিও মোৰ মাজতে এক্সিডেণ্ট হৈছিলে, তাৰপিছত ৰিকভাৰী হোৱা এই জিমৰ ট্ৰেইনাৰ চন্দ্ৰমণি যথেষ্ট সহায় কৰিছিলে, তেওঁৰ গাইডেঞ্চত মই যথেষ্টখিনি মোৰ ইঞ্জুৰি ৰিকভাৰ কৰিবলৈ সুবিধা পাইছিলোঁ। তাৰপিছত যিখিনি ডাউট আছিলে মই ৱেলনেছক এইখিনি শুনিছিলোঁ, আমাক এডুকেটৰ মই এইখিনি শুনিলে তেওঁ যথেষ্টখিনি মোক যিখিনি টিপছ দিছিলে সেই টিপছখিনি ফল' কৰি মই যথেষ্টখিনি তাৰ পৰা লাভান্বিত হৈছিলোঁ। আৰু মই ভাবিছোঁ যে আমাৰ এনেকুৱা ফ্ৰেঞ্চাইজ
What am I?